তো বর্তমান মই আছো জ্যোতিষিত্রাবনত আৰু জুনে এগ্ৰিন মোৰ ভিডিওবিলাক চাই আছে আৰু ভিডিও গম পাইছে নিশ্চয় জুবিন চৰ্চা চলি আছে আৰু আজি শেষৰটো দিন চাৰি নম্বৰ দিন আৰু আজি বিমান বৰুৱা ছাৰ আহিছে বিহুৰ বেছিভাগ জুবিন দাই গোৱা পুৰণি জানমণি অঞ্জনাৰ বিহুগানবিলাক বিমান বৰুৱা ছাৰে কৰিছিলে আৰু বিমান বৰুৱা ছাৰে বৰ্তমান প্ৰশিক্ষক হিচাপে আছে আৰু কালি আৰু পৰহিটো জুবিন দা আহি গ'লে আমাৰ ইয়াতে আৰু আজিও বিভিন্ন আৰ্টিষ্টসকল আহিব তো কিবাকিবি বস্তু আনিব যাব লগা আছে আৰু মেগাজিনবিলাকো আনিব যাব লগা আছে তো এতিয়া তালৈকে যাব ওলাইছোঁ বৰ্তমান আহি পালোঁ এয়া ৰাজগড় ৰাজগড়তে ৰেইনফৰেষ্টত মানে যিবিলাক আমাৰ গ্ৰন্থ আছিলে মেগাজিন জুবিন চৰ্চা অনন্ত জুবিন সেইদিনাখন উন্মোচন আছিলে প্ৰথম দিনাখন কৈছিলোঁ তো সেইবিলাক নিব আহিছোঁ আৰু এতিয়া পূৰা মেগাজিন কেইখনমান আছে যে 50খন আছে আৰু আৰু বাকী তাতে আছে লৈ যাওঁ এইফালে চাওক চাৰিওফালে ট্ৰফিয়ে ট্ৰফি মানে বৰ্তমান আছোঁ উলুবাৰী বিবৰুৱা ৰোডৰ ইয়াতে ট্ৰফি দোকান এখনত আছোঁ আৰু জুবিন চৰ্চাৰ বাবে দুটা বঁটা নিব আহিছোঁ মানে দুটা এবাৰ এৱাৰ্ড দিয়া হ'ব জুবিন চৰ্চাত তো তাৰ বাবে দুটা ট্ৰফি লৈ যাবলৈ আহিছোঁ আমি নিব লগা বঁটা দুটা আৰু লিখনিখিনি মানে অৰ্ডাৰ দিয়া হৈছিল আগতে আৰু এয়া আহি পালে সেয়া চাওক এনেকৈ মানে ওপৰত যিখিনি লিখা থাকে সেইখিনি এনেকৈ মানে এই ট্ৰফিটোৰ ওপৰত এনেকৈ মানে আঠা লগাই দিয়া হয় আৰু এয়া চাওক জুবিন চৰ্চা দেখা পালে এইমাত্ৰ দোকানৰ পৰা লৈ আহিলোঁ বঁটা এই আচলতে এই বঁটা দুটা দিয়া হ'ব আমাৰ এই জুবিন চৰ্চা এই চাৰিদিনৰ ভিতৰত মানে ষ্টুডেণ্টসকলে গান যিসকলে ভাল গান গায় শ্ৰেষ্ঠ কণ্ঠ তো সেইসকলক এই বঁটাটো দিয়া হ'ব আৰু দুটা বঁটা আছে সৰু ল'ৰা ছোৱালীখিনিৰ কাৰণে ৰিশাল কলিতা বঁটা আৰু ডাঙৰখিনিৰ কাৰণে এয়া জংকী বৰঠাকুৰ বঁটা সেয়া চাওক জংকী বৰঠাকুৰ চাৰে গামৰ যুৱপন্থা বঁটা মেগাজিন আৰু সেইফালে বঁটা দুটালৈ আমি আহি পালোঁ আৰু এয়া আনদিনাৰ দৰে কৰ্মশালা চলি আছে অলপ চেঞ্জ কৰি ল'লোঁ ৰ'ব মানে কালি বাইদেউ কৈছিলে চবকে মানে ছোৱালীবিলাকক মেখেলা চাদৰ ল'ৰাবিলাকক পিৰণ পিন্ধি আহি কৰিছিলে কিন্তু ৰাতিপুৱাৰ পৰা যিহেতু কিবা কিবি কামবিলাক কৰি থকা যায় আৰু গৰম বহুত সেইকাৰণে চাৰ্টটো পিন্ধি আছিলোঁ আৰু এতিয়া পিৰণটো পিন্ধি ল'লোঁ আৰু এইফালে গ্ৰীণ ৰুমত ফিগুদা আহি আমাৰ মাজত উপস্থিত হ'ল আৰু বাকী অতিথিবিলাকো আহিব ৰৈছে আৰু লাহে লাহে আজি যিহেতু শেষৰটো দিন আৰু এই যোৱা তিনিদিন আজি এতিয়া চাৰিদিন পাৰ্টিচিপেণ্টসকলৰ লগত অভিভাৱকসকলে কেনেকুৱা পালে বা ইয়াত আহি জুবিন চৰ্চাৰ বিষয়ে কি ক'ব খোজে তো সেই তাৰে বিষয়ে মতামত লৈ থকা হৈছে অভিভাৱকসকলৰ পৰা মানে ৰিভিউ এটা লৈ থকা হৈছে জুবিন চৰ্চাৰ ওপৰত সকলোৰে কাৰণে ইমান জনপ্ৰিয় নাছিল জুবিন দাকে তাক যিধৰণে জনপ্ৰিয় কৰি থৈ গ'ল আমাৰ অসমৰ মানুহে এনেকুৱা এটা দিনো দিনলৈও যাব খুজিছিল যে অসমীয়া গান আৰু কি শুনিম আৰু হিন্দী গীত হিন্দী গীত শুনিব লাগে নতুন নতুন তাত কাৰুকাৰ্য আছে নতুন নতুন আংগিক আছে সেই বস্তুটো ভাঙি ছিঙি জুবিন দাকে দেখুৱালে যে নহয় অসমীয়া গীতেই শুনা আৰু বাধ্য হৈ গ'লো সকলোৰে ঘৰে ঘৰে জুবিন দাকৰ গীত নুশুনা মানুহ বোধকৰ অসমত এজনো নাই আনন্দিত ছাৰ মোৰ বহুত ভাল লাগিছে মানে মই ভবা নাছিলোঁ যে ইয়াত এনেকুৱা ডাঙৰ এটা প্ৰগ্ৰাম হ'ব আৰু এনেকুৱা এটা যে ইমান ধুনীয়া পৰিৱেশ এটা থাকিব মই ভবা নাছিলোঁ যেতিয়া ইয়াত গীতৰ চন্দে চন্দে আজি জ্যোতি চিত্ৰবন সংগীতৰ মধু মৃদু মধুগুণ যেন এইখন পৃথিৱী অন্য এক জুবিন চৰ্চাৰ মাধ্যমেৰে এক অনন্য যাত্ৰা সংগীত শিকাৰুৰ মন কণ্ঠত অনেক মাত্ৰা এই জুবিন চৰ্চা অনুষ্ঠানটিয়ে সঁচাকে এটা নতুন যুগৰ মানে আৰম্ভ কৰিছে ধন্যবাদ জনাইছোঁ আৰু স্পেচিয়েলি মৃণাল দা আৰু গৌৰৱক মই ধন্যবাদ জনাইছোঁ এনেকুৱা এখন ইউনিক কৰ্মশালা মানে আয়োজন কৰাৰ বাবে ধন্যবাদ বহুত আগতে গান শিকা বিশাৰদ কৰা তো আমি বহুত কথা শিকা নাই কিন্তু সঁচা কথা ক'ব গ'লে আমি বহুত কথা এতিয়াও শিকিব আছে তো ইয়াত আহি মই বহুতখিনি কথা শিকিছোঁ ভাল লাগিছে গীতে আমাক সংকীর্ণতা এৰি বহল মনৰ হবলৈ শিকায় আমাক একতাৰ দোলেৰে বান্ধি দিয়ে জুবিন চৰ্চা চিৰযুগমীয়া হৈ ৰ'ব ৰাতিপুৱাৰ পৰা ৰাতিলৈ সন্ধিয়ালৈকে বহিছো এটাই কথা তাই যিখিনি শিকিছে
আৰু এইফালে আমাৰ মাজত আহি উপস্থিত হৈছে আমাৰ সকলোৰে শ্ৰদ্ধাৰ জুবিন দাৰ দেউতা কপিল বৰঠাকুৰ ছাৰ, আৰু এইফালে বিমান বৰুৱা ছাৰটো ৰাতিপুৱাৰ পৰা আছে, কৃপালী কাশ্যপ ভিগুদা, আৰু এইফালে গৰিমা বৌ, আৰু এয়া বৰ্তমান বন্তি প্ৰজ্বলন কৰি আছে। মৃণালকান্তি ছাৰে লিখা সুৰ কৰা আৰু মিউজিক কৰা, জুবিন দাই গাইছে গান এটা আজি ৰাতিপুৱা ৰিলিজ কৰা হৈছিলে তোমাৰ সুবাস লাগি লাগি, আৰু এতিয়া যিহেতু সকলোবিলাক অতিথি আহিছে তো এতিয়া আকৌ এবাৰ গানটো প্লে কৰি দিয়া হৈছে। গানটো অলৰেডি ইউটিউবত আছে, মই বাৰু লিংকটো দি দিম ডেছক্ৰিপশ্যনত। এশ ল'ৰা ছোৱালী আছে বা ডেৰশ ল'ৰা ছোৱালী আছে, এইখিনি এশ ল'ৰা ছোৱালী বা ডেকা ল'ৰা ছোৱালী বুলি কোনো এটা অৰ্থ নাই, কিন্তু এইখিনি মানুহৰ প্ৰত্যেকজন মানুহে একোটা প্ৰতিভাদৰ মানুহ ব্যক্তি, আপোনালোকৰ মাজত সৰু ডাঙৰ এটা এটা প্ৰতিভা সোমাই আছে, আৰু মাজে মাজে উৎকৰ্ষ হয় যেতিয়া সুবিধা পায় তাৰ সেইখিনি ওলাই আহে, আৰু সেইকাৰণে দেখোঁ যে এই ডেকা ল'ৰা ছোৱালীবিলাকৰ মাজৰ পৰাই বহুত ভাল ভাল কথা ওলাইছে, কিতাপ ওলাইছে, চিনেমা ওলাইছে, গান ওলাইছে, আৰু এইবিলাকতো নন ষ্টপ কথা ওলাই আছে আৰু কোনো বন্ধও কৰিব নোৱাৰে, কাৰণ এইটো যৌৱনৰ প্ৰতিভা, সেইটো কাম হ'বই ভাল ভাল কামবিলাক, খালি একাধিকবাৰ একা নেৰা নেপেৰাকৈ এটেনশ্যনটো ৰাখিব লাগে ল'ৰা ছোৱালীয়ে। আৰু এটা ডাঙৰ অসুবিধা হৈছে পইচা পাতিৰ অভাৱ, এইটোৰ অভাৱ যদিও থাকে যেতিয়া এনেকৈ ইমান সমজুৱা মানুহখিনি সন্মুখত দেখোঁ, মই ভাবোঁ পইচা পাতিৰ অভাৱটো এওঁলোকৰ নাই, হয়তো উৎসাহৰ অভাৱ হৈছে, ঠিক ডাইৰেকশ্যনৰ অভাৱ হৈছে, আৰু সমলবিলাকৰ অভাৱ হৈছে, বা উৎকৃষ্ট মানুহ যাৰ লগত লগ লাগিলে আপোনালোকৰ সপোনবোৰ প্ৰতিভাত হ'ব, তেনেকুৱা মানুহৰ অভাৱ হৈছে। এতিয়া আপোনালোকে চিন্তা কৰিব লাগে তেনেকুৱা মানুহক লগ কৰিবলৈ, যাতে আপোনালোকৰ প্ৰতিভা প্ৰকাশত তেওঁ সহায় কৰিব পাৰে, আৰু চিনচিয়াৰ মানুহ কথা এটা কৈছে কৰি দিম, কিন্তু আৰু কোনোদিন কৰা হোৱা নাই, আপুনি বাৰে বাৰে গৈ থাকিব লাগে তেওঁৰ ওচৰলৈ, এই মানুহবিলাকৰ পৰা পৃথিৱীত কোনো ভাল কাম নহয়, কোনো ডাঙৰ কাম নহয়। এতিয়া বৰ বেছি কথা নকওঁ, এটি গীতৰ মেচাপ প্ৰস্তুত কৰা হৈছিলে, আৰু আমাৰ সাৰেগামা স্কুল অফ প্ৰফেচনেল মিউজিকৰ ছাত্ৰ ছাত্ৰীসকলে সেই গীতত কণ্ঠদান কৰিছিলে। সংগীত পৰিচালনা কৰিছিল যশস্বী সংগীত পৰিচালক ভূমেশ নাথ, আৰু নতুন প্ৰজন্মৰ সংগীত পৰিচালক ৰমেন দাস শৰ্মাই। মানে ইয়াৰে আগৰ ভিডিঅ'ত যে কৈছিলোঁ গান এটা গোৱা বুলি মেচাপ ছং এটা, তো সেই গানটো এতিয়া ৰিলিজ কৰা হৈছে, বৰ্তমান ইউটিউবত দিয়া নাই, কিন্তু ইউটিউবত লাহেকৈ আপলোড কৰিব গানটো। আৰু এটা বন্দনা কৰা হৈছিল বিগত বৰ্ষত, সেই গীতটো টুটু গাৰ্গে লিখিছিল, ৰমেন ৰাজ শৰ্মাই আমাৰ ছাত্ৰ সুৰ কৰিছিল, উমেশ নাথে মিউজিক কৰিছিল, সেই গীতটো আমি এবাৰ শুনিম, তাৰপিছতে আমি আমাৰ সামৰণি অনুষ্ঠানলৈ যাম, এই বঁটা দুটা আমি প্ৰদান কৰিম।
এনেদৰে এইবাৰ জুবিন চৰ্চা ছিজন ছিক্সৰ সামৰণি পৰিল আৰু সঁচাই এদিন বহুত ভাল লাগিল, বহুতক লগ পালোঁ। আৰু এইফালে ছাৰ আছে, ছাৰবোৰ এদিন বহুত ব্যস্ত হৈ আছিল জুবিন চৰ্চাৰ কাৰণে। আৰু ফাইনেলি জুবিন চৰ্চা শেষ হ'ল আৰু শেষত এজন ছাৰ চিনি পায় সকলোৱে, সংগীত পৰিচালক আৰু মোৰ গুৰু ছাৰ, আৰু সৌভাগ্য তাৰ বাবে মই। ছাৰ কি ক'ব জুবিন চৰ্চা শেষত? জুবিন চৰ্চা এই চাৰিদিন খুব ভালদৰে পাৰ হ'ল, আজি মনটো বেয়া লাগিছে। যোৱা ডেৰমহীয়া প্ৰস্তুতিৰ পিছত জুবিন চৰ্চা 9 তাৰিখৰ পৰা 9 জুলাইৰ পৰা আৰম্ভ হৈছিল, আৰম্ভ হৈ পেলাই আজি 12 জুলাইত শেষ হ'ল। জুবিন দুদিন আহিল এই অনুষ্ঠানৰ মাজলৈ, দিগন্ত আহিছিল শিকাবলৈ, বিমান বৰুৱা আহিছিল শিকাবলৈ, ৰূপম ভূঞা আহিছিল শিকাবলৈ, এদিন মই শিকাইছিলোঁ। গতিকে আমাৰ প্ৰায় 150 পাৰ্টিচিপেণ্ট হৈছিল গোটেই অসমৰ, গতিকে বিভিন্ন ঠাইৰ ল'ৰা ছোৱালী আৰু বিভিন্ন বয়সৰ, মানে 50-51 বছৰ বয়সৰ মহিলাও আছে, ঠিক তেনেকৈ 4-5 বছৰীয়া শিশুও আছে। গতিকে ইয়াত আমাৰ কেইবাটাও বঁটাও দিয়া হ'ল, ৰিছাল কলিতা সারেগামা কণ্ঠ বঁটা শিশুবিলাকক দিয়া হৈছে 2টা, আৰু জংকী বৰঠাকুৰ বঁটা, জংকী বৰঠাকুৰ সারেগামা যুৱ কণ্ঠ বঁটা ছিনিয়ৰখিনিক দিয়া হৈছে, তাৰে মাজৰ পৰা শ্ৰেষ্ঠ মানে অংশগ্ৰহণকাৰী 2গৰাকী। গতিকে জুবিন চৰ্চা ছিজন 6 এইবাৰ এক বিশেষ ধৰণে পালিত হ'ল, বিশেষ ধৰণে উদযাপিত হ'ল। গতিকে আশা কৰোঁ অনাগত দিনত জুবিন চৰ্চাক আমি ইয়াতকৈও আৰু ব্যাপকভাৱে আমি পাতিবলৈ চেষ্টা কৰোঁ। ধন্যবাদ। এয়া আছিল ছাৰৰ লগত, আৰু সঁচাই বহুত ভাল লাগিল এইকেইদিন থাকি, আৰু কি ক'ম আৰু, কোৱাৰ ভাষা নাই। গতিকে আজি শেষৰটো দিন, আৰু কালিৰ পৰা হয়তো অলপ বেয়াও লাগিব, আৰু এইফালে চবেই ফটো উঠাত ব্যস্ত, গতিকে মই ফটো উঠিব যাওঁ এতিয়া। তো আজিলৈ ইমানেই আছিলে, থেংক ইউ।